guys, Hombaki Rachel Moricha Seke YouTube channel Punor Sagatam Janai. Guys, Aji Ekdom Bangkok bye bye Didi Haru. To bye bye Bangkok Ami Sobe Ulai Lolu Ekdom Mojase Pattaya lo Buli. Etia yate মানে দেৰিয়ে হৈ গৈছে 6টা বজা বুলি কৈছিল আমি 7টা বাজি গলগে এতিয়া যাওঁ তললে তাৰ পিছতে অকমান ব্ৰেকফাষ্ট কৰি এই আৰু তাৰ পিছত যাম এইটো মোৰ আজিৰ লুক গাইস টেন টেন কিনকা লাগিছে কৈ দিব মাইলি চলো চলতে हैं बैग से লৈ বাই गाइस আমার সিয়ারে ভাড়া উঠাই আছে ভাড়া দাদা কিমান ভাড়া $1,000 ডলার্স তাকো বাপরে আমি সব তো আমি থাইল্যান্ডে আছো Pattaya वो देखो Pattaya सिटी यो यो देखो Pattaya का बीच अब हम जा रहे हैं कोरल आइलैंड एंड এতিয়া আমি গৈ আছো বোটত पहले ভাল লাগিছে কিন্তু দে এ हमरा गाइस এতিয়া আমি গৈ আছো কত গৈ আছো বোটত Pattaya আহিলো Pattaya আহি পালো মানে এতিয়া তালে গৈ আছো পিছফালে यस यो यो पूरा गाइस आते ग्लास कैप सब पाए कम और ये हम जाम बोटो आइलैंड अच्छा है यो किमान मानू ये साउ बापरे तमाम मानू सबे ফুৰিবলৈ আহো So guys, আমি একদম বোটত উঠি ললো একদম সব দেখছে ইয়ো ইয়ো বোটত উঠিলে পুৰা গৈ আছো এতিয়া কোৰেল আইল্যান্ড আৰু ইয়াৰ পুৰা নজাৰা চাও গাইস কেনেকুৱা মজা লাগিছে আৰু কোৰেল আইল্যান্ডলৈ যাবৰ কাৰণে মানে টিকেটটো হ'ল আপোনালোকৰ 500 বাট আমি সবে বহুতে একেলগে কাটিছো কাৰণে 500 বাট লৈছে কিন্তু একচুয়ালি 700 বাট হয় যদি মানে দুটা বা তিনটা মানুহ এনেকে সিঙ্গেল কে কাটে गाइस আমি আহি পেলাই এতিয়া ফার্স্ট স্টেশনটো নামিছো ইয়াতে কি হ'ব আৰু সব ভিউ সব গাইস वाओ अमेजिंग वाओ কি কম মানে এতিয়া আহি আমাক ফার্স্ট স্টেশনটো ৰখাইছে আৰু ইয়াতে মানে কিছুমান এক্টিভিটি আছে এক্টিভিটি বিলাকৰ বিষয়ে ধুনিয়াকে বুজাই দিছে প্যাৰাছেলিং জেটস্কি বানানা দেন সি ওয়াকিং মানে কোৰেল আইল্যান্ডত গৈ পেলে মানে যোনটো পানীৰ ভিতৰত গৈ কোৰেল ফিশটো চোৱা আৰু হেতু বহুত এক্সপেন্সিভ হৈ যায় আমি ডাব নাৰিয়েলৰ এইবিলাক পানী অকমান খাবলৈ লৈছো আৰু বাকি একো নকৰো এতিয়া এটাকে অকমান খাই মেলি লওঁ আছে বাকি কৰিবলৈ ভয় চয় লাগি আছে অলপ মনচন আছিলে বাৰু তথাপি বাৰু হ'ব দিও यो तो गाइस এটা সবে কৰি আছে ৰাইডিং এক্টিভিটি বিলাক আমাৰ সাৰু গৈছে বাৰু আমাৰ গাইডৰ কৰিবলৈ বিৰাট মন আছিলে কিন্তু কিয় নগলা পিছে তুমি অলপমান মাথাটো ঘূৰাই আছে পেটটো বিষাই আছে গোটেইটো মিলাই পেলাই তোৰ কিমান বাট বুলি কৈছিলে মানে ইণ্ডিয়ান ৰুপিছত 700 হ'ব তে প্ৰাইস 900
চাৰিটা এক্টিভিটি থাকে গোটেইকেইটা মিলাই পেলাই 7,000 বুলি কৈছিলে গোটেইকেইটা মিলাই আৰু যদি কিবা মানে দুটা দুটাকেও ল'ব পাৰি তেতিয়া তেনেকুৱা আৰু 2,500 বাট ইয়াৰ পিছত 2,500 বাট নে কিবা তেনেকুৱা আৰু ফাৰ্ষ্ট ষ্টেচনৰ পৰা আকৌ এতিয়া আমাক নি আছে মেইন জেগা মানে কোৰেল আইলেণ্ডলৈ फाइनली हम आइलैंड पहुंच गए कैसा लगता है बढ़िया कानों में एक दिल की बात सुनावानी तैनू हसदा वेख के जगनू मैं भुल जावानी पूरा पताया का व्यू बीचर एकदम বিৰাট ভাল লাগিছে আজি একদম পুৰা মজা মজা লাগিছে আৰু বুজিছে মানে গোটেই সেইটো সাইডৰ পৰা এইটো সাইডলৈকে ইয়াতে একদম পুৰা মস্তি হৈ আছে হেল্ল' কিমান মস্তি হৈ আছে ডাবল মস্তি হৈ আছে এইফালে এইবিলাক টানাটানি চলি আছে আৰু এইফালে ফটো সেইফালে ৰীল আৰু ইহঁততো একদম ফটো চটো উঠি একদম পুৰা সব মাল লাগি আছে কি লাগি আছে মাল লাগিছে মাল লাগছে বোলে মাল গাইস মাল লাগছে মাল হাই গাইস তামাম এনজয় করছো आ जाओ मेरा फोटो मेरा खींच नवानी ओहो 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 মনত পিছে অকণমান সাহস গোটাই ময়ো এয়া এটা এক্টিভিটি কৰোঁ বুলি গ'লোঁ আৰু জেট স্কিটো তাৰপাছতে অলপ ভয় ভয় লাগি আছিলে যোৱাৰ আগত কিন্তু যেতিয়াই তাতে উঠি ল'লোঁ ৱাও বেলেগ এটা ভাল লাগি গৈছে মানে মজা লাগি গৈছে আচলতে কথাটো এনেকুৱা যিকোনো এটা কাম কৰিব গ'লে মেইন মানে সাহসটো আপোনালোকৰ সাহসটো যদি থাকে দেন যিকোনো কামেই কৰিব পাৰে আৰু মোৰ ইফালে জেট স্কি ৰাইড হৈ গ'ল ষ্টাৰ্ট বৰ সোনকালে খতম হৈ গ'ল পিছে এক্টিভিটিটো এয়া জ্যোতিকা বাইদেউ আগে আগে আৰু তেওঁৰ পিছে পিছে মই আহি পাই গ'লোঁ বিৰাট ভাল লাগিলে কৰি আহিলোঁ আমি बहुत अच्छा लगा নিজে আজি যদি এক্সপিৰিয়েঞ্চ নকৰিলো কি হ'ল অলপ টাইম ধৰি দিয়ে তাৰপিছত নিজে চলাব দিয়ে মজা লাগছে बहुत अच्छा लगा বিৰাট ভাল লাগিলে এইটো কি আছিলে जस्की क्या हमने जस्की हेलो हेलो आयो ये टिकलाটো চাওকচোন ইমান কিউট বনাই আছে কিউটি व्हाट इज योर नेम क्या है नाम क्या है व्हाट इज योर नेम एलिरा तुम कहाँ से हो कहाँ से इंडिया You are so cute. Say thank you. Say hi. क्या कर रहे हो तुम ये? ओह, bye bye.
মানে এনজয় কৰিবলৈ যাওঁ সেইফাললৈ আমাৰ বাইদেউ বোলে ভাগৰ চাগৰ লাগি গৈছেগৈ হয়নে কিন্তু তাই ফটোকেইখন ধুনীয়াকৈ আহিলে যে সেইকাৰণে তাই সেইটো খুচ আৰু বাৰু হয়নে নহয় কিন্তু আমি এতিয়া আকৌ যাওঁ অকণমান যাওঁ মস্তি মস্তি কৰি আহোঁ লাষ্ট এতিয়া আমি ইয়াৰ পৰা যাবগৈ লাগিব আৰু যাবলৈ মনটো নাই কিন্তু তথাপিও যাবতো লাগিবই হয় নাই বাইদেউ যাবলৈ মন নাযায় কিন্তু যাবতো লাগিবই উপায় নাই তাকে এতিয়া সময় হৈ গ'ল ইয়াৰ পৰা ঘটিছোঁ আকৌ কেতিয়াবা আহিব পাৰোঁ নে নোৱাৰোঁ নাজানো নিজে বাৰু চাকৰি তাকৰি কৰিলে নিশ্চয় আহিম অৱশ্যে আহিম বেংকক নাহোঁতে পাটাই আহিম পাটাই আহিম দিয়া যাওঁ আৰু বাই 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 পাটায়া বাই বাই নহয় অনলি আইলেণ্ড কোৰাল আইলেণ্ডক বাই বাই একদম চাব পাৰিছে চবে পুৰা এনজয় কৰি থাকে ইয়াতে দেখিছে কোৰেল আইলেণ্ডৰ ইয়াতে মাছাজ এইবিলাক চব কিবা কিবি হয় চব পিনে বেলেগ বেলেগ চুইমিং পুল এইফালে চুইমিং কৰে এইফালে জাস্কি বানানা চব হয় ইয়াতে আৰু আউট মানে আমেজিং প্লেচ নাইচ ভিউ তামাম ভাল লাগিলে আচলতে আৰু আমাৰ লিটিল গ্ৰুপটো এতিয়া আমি ইয়াৰ পৰা ওলাই দিম হাই গাইজ কেনেকুৱা লাগিল যা বেয়া আইঅ দে ভাল হৈ যাব দে মজাটো লাগিবই নাইচ ইয়াৰ পৰা অহা যোনটো অহা ৰাস্তাৰে সিফালেদিয়ে আকৌ উভতি গৈ আছোঁ দেখো পাটায়া চিটি এই যাবলৈ মন নাই যাব মন নাই কিন্তু যাব লাগিব আৰু কি কৰি বহুত ভাল লাগিলে বহুত এনজয় এক্সপ্লেইন কৰিব পৰা নাই এতিয়া গাইজ ইয়াতে পূৰা খানা চানা খাই লওঁ তো খানাটো আমাৰ সেইটোৰ টিকেটটোৰ লগতে ইনক্লুড আছিলে তো ইয়াতে একদম মজাছে খাই মেলি আকৌ যাম আমি হোটেললৈ চ' আজিৰ ভিডিঅ'টো আৰু ইয়াতে কৰি দিওঁ এণ্ড বাকীখিনি আপোনালোকে নেক্সট ভিডিঅ'ত দেখা পাব ত' ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকক লগ পাম মই নতুন ভিডিঅ'ৰ সৈতে টেক কেয়াৰ টাটা বাই বাই এণ্ড লাভ ইউ অল